তিয়কন নগৰৰ ভিতৰত বৰা বজাৰৰ মাজত অনুষ্ঠিত হোৱা এটা মত বিনিময় অনুষ্ঠানত স্থানীয় ৰাইজে নিজে অভিযোগ দাঙি ধৰিছে যে এন এইচ আই ডি চি এলৰ যি কাম সেই কামৰ ক্ষেত্ৰত যথেষ্ট তেওঁলোকৰ অভাৱবোৰ আছে ইতিমধ্যে বহুতে অভিযোগ দাঙি ধৰিছে যে ক্ষতিপূৰণ হোৱা ক্ষেত্ৰত বহুতে তেওঁলোকে পোৱা নাই আৰু লগতে আজি পি ইউ পি ক্ষেত্ৰত আমাৰ স্থানীয় ৰাইজে বহুত গুৰুত্বপূৰ্ণ আৰু যুক্তিপূৰ্ণ কথাখিনি কলে কিন্তু আমি দেখা পাইছো যে কেন্দ্ৰ চৰকাৰ এন এইচ আই ডি এছ এল তেওঁলোকে মাত্ৰ ডাঙৰ ডাঙৰ ঠিকাদাৰৰ কথাবোৰ শুনে টেণ্ডাৰৰ ওপৰত টেণ্ডাৰ কৰি থাকে ইতিমধ্যে চাৰিবাৰ তেওঁলোকে টেণ্ডাৰ তেওঁলোকে কল কৰিছে কিন্তু যিদৰে কামখিনি কব লাগে কামখিনি হোৱা নাই ত' বহুত অভাৱ অভিযোগ আছে কেন্দ্ৰীয় মন্ত্ৰী যদিও কৈছে যে অহা ফেব্ৰুৱাৰী মাহত তেওঁলোকে কামখিনি সম্পূৰ্ণ কৰিব ইতিমধ্যে আমি ৰাস্তা দেখা পাইছো বালি কেনেকে তেওঁলোকে পেলাই থৈছে আমি দেখা পাইছো তেওঁলোকে এটা ভাল কোৱালিটি থকা ফ্লাই হাইৱে যাই পথ আমাক দিব পাৰিব সেয়া মোৰ সন্দেহ তথাপিও যদি সঁচাকৈ তেওঁলোকে এটা কোৱালিটি আমাৰ চাৰিলে যাই পথ গাই পথ তেওঁলোকে দিব পাৰে তেতিয়া মই নিজে তেখেতৰ ওচৰত গৈ গামোচা পিন্ধাম এয়া কথা মই তেখেতক কৈ আহিছোঁ এইচ আই ডি চি এলৰ ওপৰত তদন্ত হোৱা বিচাৰো এন এইচ আই ডি চি এল বিষয়াসকল অসমত আহি ভাবিছে যে তেওঁলোকৰ ওপৰত কোনো চকু নিদিয়ে স্থানীয় প্ৰতিনিধিসকলে মাত নামাতে ৰাজ্য় চৰকাৰ মাত্ৰ ঠিকাদাৰৰ কথাবোৰ শুনে আৰু সেইকাৰণে বহুত বছৰ তেওঁলোকে নিজৰ মন মানি তেওঁলোকে কৰিলে নিজৰ মনৰ ইচ্ছা মতে তেওঁলোকে কাম কৰিলে আৰু সেইকাৰণে যথেষ্ট গাফিলিতি আছে এতিয়া কথা কামবোৰ এতিয়া কথা পৰিৱেশটো সলনি হল এতিয়া মই নিজে আহিছো এতিয়া নিজে মই চকুত দিম ইয়াৰ পূৰ্বে যেতিয়া মই কলিয়াবৰ সাংসদ আছিলোঁ সেই সময়তো মই তিয়ক শিৱসাগৰৰ কথাও উত্থাপন কৰিছিলোঁ কিন্তু এতিয়া মই নিজেই মিটিঙত থাকি বিভিন্ন আমাৰ ৰেকৰ্ডবোৰ তথ্যবোৰ ওলাবলৈ মই এটা সুবিধা মোৰ ওচৰত আছে আৰু মই কৈছোঁ যে চইল কোৱালিটিক ক্ষেত্ৰত যিধৰণে তেওঁলোকে চইলবোৰ পেলাই আছে চইল এনালিচিছ কৰা নাই যি ধৰণৰ মাটি তেওঁলোকে পেলাই আছে যিধৰণে তেওঁলোকে কামখিনি কৰি আছে সেইটোৱে প্ৰমাণ কৰে যে এন আই চি আই দিছিল বাস্তৱভাৱে আমাক উত্তৰ পূৰ্বাঞ্চলৰ মানুহক সহায় কৰাৰ বাবে নহয় এন এছ আই দি আছিল উত্তৰ পূৰ্বাঞ্চলৰ মানুহৰ পৰা পইচা কেনেকৈ লুটিব পাৰে লুণ্ঠন কৰিব পাৰে তেওঁলোকে তাতে ব্যস্ত আৰু সেইটোৱে মই সুধিবলৈ বিচাৰিছো আমাৰ নীতিন গাডকাৰী ডাঙৰীয়া যে আপোনালোকে গাড়ীপথৰ কামখিনি সম্পূৰ্ণ কৰা নাই কিন্তু টল লগাই দিছে এতিয়া গুৱাহাটীৰ পৰা নগাঁও যাওঁতে ৰাস্তা বেয়া হৈছে কিন্তু টল লগাই দিছে সোণাপুৰৰ তল ৰহা তল ইয়াতো তেওঁলোকে লগাবলৈ কাম খিনি কৰা এই ধৰণৰ অভিযোগ আমাৰ বিভিন্ন আমি ৰাইজে আমাৰ সন্মুখত দাঙি ধৰিছে আৰু আমি ৰাইজৰ কণ্ঠ হৈ চৰকাৰৰ বিৰুদ্ধে মাত মাতি জানো আমাৰ স্থানীয় ব্যৱসায়ী সন্থাই আজি এই বিষয়টো উত্থাপন কৰিছে কৈছে যে ইয়াৰ পূৰ্বে তেওঁলোকৰ বিল তেওঁলোকৰ পাঁচশ ছশ টকা আছিলে এতিয়া স্মাৰ্ট মিটাৰ লগোৱাৰ পিছত বাৰশ হৈ গল আৰু যিসকল হাজিৰা কৰে তেওঁলোকে হ'ব পাৰে কিবা কাৰণত তেওঁলোকৰ হাজিৰা পাওঁতে দুই তিনিদিন দেৰি হ'ব পাৰে কিন্তু দুই তিনদিন দেৰি হলেই স্মাৰ্ট মিটাৰ অফ হৈ যায় লাইনটো গুচি যায় ত' তেওঁলোকৰ ল'ৰা ছোৱালী ক'ত যাব তা আমি এই বিজেপি অহাৰ পিছত তেওঁলোকে স্মাৰ্ট চিটি কৈছে স্মাৰ্ট মিটাৰ কৈছে কিন্তু না আমি স্মাৰ্ট চিটি দেখা পাইছো না স্মাৰ্ট মিটাৰ দেখা পাইছো আমি মাত্ৰ দেখা পাইছো যে এই আদানী আৰু আম্বানিৰ কাৰণে চাওক মই অসমৰ গৃহ বিভাগৰ কামবোৰ মই বুজি নাপাওঁ গোটেই আই পি চি ইণ্ডিয়ান পিলল ক'ড আছেই যে যদি কোনোবা দল সংগঠন যদি আইন ভংগ কৰে তেতিয়া আই পি চি মতে তেওঁলোকক ধৰিব পাৰে কাৰাগাৰত লব পাৰে কিন্তু গণতান্ত্ৰিকভাৱে সংবিধান মৰ্মে সকলো প্ৰতিবাদ কৰা এটা তেওঁলোকৰ অধিকাৰ আছে সংবিধানৰ যে তেওঁলোকে কিবা তেওঁ গণতন্ত্ৰ যে অধিকাৰ যিকোনো দলৰ সংগঠনৰ পাৰে কিন্তু গণতন্ত্ৰ অধিকাৰ চৰকাৰে কেনেকে কাঢ়ি লব পাৰে কা আন্দোলনৰ সময়টো আমি একেই পৰিৱেশ দেখিছো কা আন্দোলন এখন চৰকাৰ নাইকিয়া কেনেকে কৰিলে কা আন্দোলনৰ সময় একেই তেওঁলোকে বন চহী কৰাই তেওঁলোকে ভাবুকি দিছে আমি এইখন চৰকাৰৰ ভাবুকিৰ পৰা ভয় নাখাওঁ আমাৰ মোৰ বিশ্বাস যে যি বিভিন্ন দল সংগঠন উজনি হওক দামনি হওক ব্ৰহ্মপুত্ৰ হওক বাৰাক হওক কাৰ্বি আংলং হওঁক এয়া অসমৰ আমাৰ আন্দোলন কৰা এটা ইতিহাস আছে আন্দোলন আমি ভাষা আন্দোলন তেল আন্দোলন অসম আন্দোলন আন্দোলন আমাৰ ডি এন এটা আন্দোলন আমাৰ ব্লডত আছে আৰু আন্দোলন গণতান্ত্ৰিকভাৱে সাংবিধানিকভাৱে আন্দোলন কৰাৰ ক্ষেত্ৰত কোনো চৰকাৰ কোনো আৰক্ষীয়ে আমাক বাধা দিব নোৱাৰে মই আশা কৰোঁ যে এই ধৰণৰ অগণতান্ত্ৰিক কাম চৰকাৰে নকৰিব সকলোকে নিজৰ কথা গণতান্ত্ৰিকভাৱে সংবিধান মতে আইন সন্মান কৰি কথা কবলৈ এটা সুযোগ দিয়ক আৰু লোকতান্ত্ৰিক প্ৰক্ৰিয়াটো সন্মান কৰক মই ইয়াৰ উপৰিহে মই নিজৰ প্ৰতিক্ৰিয়াটো দিবলৈ বিচাৰোঁ